হয় নিউজ এইটিন অসম নর্থ ইষ্টৰ সমুদ্ৰ মই জেছিম আহমেদে ৰাজ্যৰ বাহিৰত কলকাতাৰ যি কলকাতা বন্দৰ আছে তাৰপৰা এক প্ৰতিবেদন লৈ আহিছোঁ আৰু এই বন্দৰৰ ওচৰত আজি মই বিশেষ এটা কাৰণত ভ্ৰমণৰ বাবে অহাৰ পাছতে এই বন্দৰলৈ অহা হৈছিল আৰু এই বন্দৰৰ পৰা কিছু কথা আমি ৰাজ্যৰ অসমৰ মানুহক জনাবলৈ চেষ্টা কৰিম কথাষাৰ এনেকুৱা এইখন হুগলী নদী হুগলী নদীৰ পাৰত এইদৰে আচলতে ৰিভাৰ ডক আচলতে এইটো সাজি থোৱা আছে আৰু এখন দেশৰ যদি অৰ্থনৈতিক যিটো ভৱিষ্যত অৰ্থনৈতিক যি বুনিয়াদ বুনিয়াদটো গঢ়াত আটাইতকৈ গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে নদীয়ে নদীৰ নদী পথেৰে জলপথেৰেই আচলতে আন্তঃৰাষ্ট্ৰীয় যি বাণিজ্য সেয়া সুযোগ হয় সুযোগ সুগম হয় আৰু ব্ৰিটিছে 150 বছৰ পূৰ্বে কলকাতাৰ এই হুগলী নদী এই বন্দৰ কলকাতা বন্দৰ স্থাপন কৰিছিল আৰু ইয়াৰ পৰাই আজি শ শ বছৰ পাৰ হৈ গ'ল এনেদৰেই আন্তঃৰাষ্ট্ৰীয় বাণিজ্যৰ ভেটি দৃঢ় হৈছে কিন্তু এটা কথা লক্ষণীয় কথা যে আমাৰ অসমতো এখন বৃহৎ নদী আছে যিখন গৈ সাগৰত মিলিত হৈছে আৰু এই নদীখন যিখন হুগলী নদী গৈ বংগোপসাগৰত মিলিত হৈছে একে কথাই যদি আমি চাওঁ ব্ৰহ্মপুত্ৰ নদীৰ কথাও যদি চাওঁ যদি 150 বছৰ আগতে এটা পৰিকল্পনা কৰিব পৰা গৈছিলে সাগৰেদি নদীখনক সাগৰত সংযোগ কৰি আন্তঃৰাষ্ট্ৰীয় বাণিজ্যৰ পথ সুগম কৰা হৈছিলে তেনেহ'লে ব্ৰহ্মপুত্ৰ কিয় বাদ পৰি ৰৈছে সেয়া এক লক্ষণীয় প্ৰশ্ন আৰু সেই সময় যি সময়তে ব্ৰহ্মপুত্ৰ বিভিন্ন খহনীয়াৰ সৃষ্টি কৰে বিশেষকৈ যদি মই ডিব্ৰুগড়লৈ যাওঁ ডিব্ৰুগড়ৰ বৰ্তমান অৱস্থা অতি স্পৰ্শকাতৰ ডিব্ৰুগড় চহৰৰ ঐতিহাসিক ডিব্ৰুগড় যিখন 180 বছৰ পুৰণি চহৰ সেই চহৰখন এক প্ৰকাৰে খহাই নিয়া এটা পাৰ খহাই নিয়াৰ উপক্ৰম ঘটিছে কিন্তু তাত এতিয়ালৈকে ব্যৱস্থা গ্ৰহণ কৰা দেখা নাই কিন্তু একে সময়তে যদি হুগলী নদীৰ পাৰৰ মই দৃশ্য দেখুৱাইছোঁ এইদৰে ইয়াত বৃহৎ বৃহৎ আকাৰৰ মালবাহী জাহাজে আমদানি আৰু ৰপ্তানিত দেশৰ সাংঘাতিক এটা ভূমিকা গ্ৰহণ কৰিছে কিন্তু ব্ৰহ্মপুত্ৰই এতিয়াও সেই যি নদীৰ পাৰৰ খহনীয়া তাক লৈ যুঁজি আছে মানুহৰ হাহাকাৰ পৰিস্থিতি প্ৰত্যেক বছৰে আৰু মই এজন জ্যেষ্ঠ সাংবাদিক আমাৰ সতীৰ্থ তেওঁ আমাৰ লগত আছে মই তেওঁৰ সৈতে এই বিষয়ে কিছু কথা ক'ব খুজিম পাতিব খুজিম কি ক'ব ডিব্ৰুগড়ৰ বা অসমৰ যিখন ব্ৰহ্মপুত্ৰ নদী এইখন হুগলী নদী এটা ডিফাৰেঞ্চ দেখা যায় তাত স্পৰ্শকাতৰ অৱস্থা প্ৰতি বছৰে বান গোৰা খহনীয়াক লৈ বিভিন্ন কামৰ পৰিস্থিতি ইয়াৰ পৰা কিন্তু আন্তঃৰাষ্ট্ৰীয় বাণিজ্যৰ ভেটি ব্ৰহ্মপুত্ৰৰ আগতে ইষ্ট ইণ্ডিয়া কোম্পানীয়ে তেতিয়াই জাহাজ চলাই চলাচল কৰি কলিকতালৈ মানে জলপথ পূৰণ কৰি দ্বিতীয় ব্ৰহ্মপুত্ৰ আছিল দ্বিতীয় ৰাষ্ট্ৰীয় জলপথ হিচাপে স্বীকৃতি পাইছিল কিন্তু দুখৰ কথা কি হ'ল কেন্দ্ৰীয় চৰকাৰৰ নেগলিজেঞ্চৰ কাৰণে আমাৰ ব্ৰহ্মপুত্ৰত ড্ৰেজিং ব্যৱস্থাটো নাইকিয়া হ'ল বাম হৈ গ'ল ব্ৰহ্মপুত্ৰ ড্ৰেজিং ইয়াতো কৰা হয় হুগলী নদীটো ড্ৰেজিং কৰা হয় প্ৰতি বছৰে 450 কোটি টকা ইয়াত অকল ড্ৰেজিঙৰ নামত খৰচা হয় বংগোপসাগৰলৈ ইয়াৰ পৰা হুগলী নদীৰ এই বন্দৰৰ পৰা বংগোপসাগৰলৈ 204 কিলোমিটাৰ এই 204 কিলোমিটাৰ প্ৰতি বছৰে তেওঁলোকে 450 কোটি টকা কেন্দ্ৰীয় চৰকাৰে ৰাজসাহাৰ্য দিয়ে ড্ৰেজিঙৰ কাৰণে সেই ব্যৱস্থাটো যদি আমাৰ অসমতো ব্ৰহ্মপুত্ৰটো সেই ড্ৰেজিঙৰ ব্যৱস্থাটো কৰা হয় ডেফিনেটলি নদীপথটো জলপথটো সুগম হ'ব লগত সমান্তৰালভাৱে অসমত যিটো বান খহনীয়া সমস্যা সেইটো প্ৰায় 50% উপৰিও ওপৰত ৰোধ কৰিবলৈ সক্ষম হ'ব সমান্তৰালভাৱে নদী কাষৰীয়া অঞ্চলবিলাকত অৰ্থনীতিটো বা আৰ্থসামাজিক উন্নয়নৰ ক্ষেত্ৰত যথেষ্ট প্ৰভাৱ পৰিব হয় নিশ্চয় আৰু দ্বিতীয়টো আচলতে ভাৰতৰ দেশৰ দ্বিতীয়টো বন্দৰ বুলি পৰিচিত আছিল এসময়ত ডিব্ৰুগড়ৰ সেই মোহনাঘাটত থকা নদী বন্দৰ কিন্তু সেই নদী বন্দৰ এতিয়া যদি আমি এটা চিনো বিচাৰোঁ হয়তো ক'ৰবাত নোলাব বা ইতিহাসৰ পটভূমিত ইতিহাসৰ পাতত হয়তো ক'ৰবাত বিলীন হৈ গ'ল কিন্তু এই হুগলী নদীৰ পাৰৰ পৰা মই যি দৃশ্য দেখুৱালোঁ নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক ইয়াত চিন্তাৰ এটা পৰিসৰ আছে ইয়াত ভাবিব পাৰি কাৰণ 450 কোটি টকা যদি খৰচ কৰি এখন নদী খনন কৰি আন্তঃৰাষ্ট্ৰীয় বাণিজ্যৰ পথত সুগম কৰিব পাৰি তেনেহ'লে ব্ৰহ্মপুত্ৰ কিয় নোৱাৰি আৰু এজন অসমৰ পৰা অহা লোক আছে একেটা প্ৰশ্ন আপুনি নদী কাষৰীয়া অঞ্চলত আপোনাৰ নামটো প্ৰথমতে জানিব নবীন মিলি এইসকল জনগোষ্ঠীয় লোকসকলে বিভিন্ন সময়ত আমি দেখোঁ এই যি বান গৰা খহনীয়াৰ এটা ভয়াৱহ বিভীষিকাৰ পৰিস্থিতি সৃষ্টি হয় তাৰ মোকাবিলা কৰি থাকিব লগা হৈছে আজিও য'ত একেখন এনেধৰণৰ এখন নদীক আন্তঃৰাষ্ট্ৰীয় বাণিজ্য সম্প্ৰসাৰণ কৰা হৈছে পোনপ্ৰথমে মই ধন্যবাদ জনাইছোঁ যে নিউজ 18 অসমক যে আজি আমাৰ
আন্তঃরাষ্ট্রীয় পথ পরিবহন উন্নীতকরণের যে সম্মিলন আছে, সম্মিলনত আমাক অংশগ্রহণ করবর কারণে সুবিধা দিয়ার বাবে আমি পুনপ্রথমে ভারত সরকারের কেন্দ্রীয় মন্ত্রী ক্যাবিনেট মন্ত্রী সর্দার সবন্দ সোমল ডাঙরিয়া আমি ধন্যবাদ জানাইছো। যেহেতু আজি বন্দর কি আর মানে বন্দর মানে কি আমদানি রপ্তানি হয় সেই বস্তুটো আমি ভালকে আজি বুঝি পালো। গতি যখনপর ইয়াত অংশগ্রহণ করেছিল সকলে ইয়াত যে মানে আমার এনেকা একটা যে বন্দর প্রয়োজন আছে যেহেতু আমদানি রপ্তানির কারণে বা যে এক্সপোর্ট ইম্পোর্টের কারণে সেগুলো আমি অনুভব করছি। কৈছে যে বিভিন্ন দিকের কথা কৈছে যে বন্দরের প্রয়োজন আছে, কিন্তু এসময় বন্দর আসলে আমার পুনর্বার কম আর এজন ব্যক্তি আছে আমার অসীম হাজরিকা আমি জানি, আমি এটার কথা জানি বিচার যদি হুগলি নদী এইদরে আন্তরাষ্ট্রীয় বাণিজ্য ক্ষেত্রের পথ হিসাবে ব্যবহার করব পারে, ব্রহ্মপুত্র তেনে একটা উদাহরণ আগতে আছে, ব্রহ্মপুত্রখন কিয় বানত ঘুরি থাকবলগা হয় কাকরিয়া মানুষ কেউ আন্তরাষ্ট্রীয় সম্প্রসারণের গতি হিসাবে লিয়ে যাব নি, সেই কারণে প্রচেষ্টা লৈছে সরকারে বর্তমান সময় বন্দর কি কব গোটেই পরিবেশ এজন অসমীয়া মানুষ হিসাবে। হয়, প্রথমে যাকালি যখন মানে আমার অনক্লেভ মিটিং আছিল জল পথ পরিবহন, আভ্যন্তরীণ জল পথ পরিবহনের বিভিন্ন রাজ্যের বা ইয়াতে এখন মাননীয় কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোণোৱাল ডাঙরিয়ার তত্ত্বাবধানে অনুষ্ঠিত হয়ে গেল। আর তারপর কিছু কথা বোঝা গেছে যে যদি জল পরিবহন আভ্যন্তরীণ জল পরিবহনের কথা কৈছে, পূর্বতেই আছিল আমার তাদের সুন্দর এখন জলপথ পরিবহনের ব্যবস্থা আমার মহানগর ডিব্রুগড়ও আছিল, কিন্তু এতিয়া মাননীয় কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোণোৱাল ডাঙরিয়ায় তৎপরতা যে আকো আমার গভীরত একটা বোর্ড ইতিমধ্যে মানে স্থাপন করা হয়েছে আর ঠিক তেমনি বহুতো জেঠি বিভিন্ন জেলাত পরিছে। নিশ্চিতভাবে আগন্তুক দিনত এনে ধরনের জলপথ পরিবহনের যোগেদি বাণিজ্য ক্ষেত্রত উৎপাদিত সামগ্রীসমূহ দেশ বিদেশলে নিবর কারণে যিনি প্রয়াস করেছে নিশ্চিতভাবে আমার থলুয়া যখন উদ্যোগী সকলে লাভবান হব বলে আশা করছো। আর আজি আমি যেখানে দেখিল যে আমার ডিব্রুগড় জেলার বিশিষ্ট সাংবাদিক বন্ধুসকল ইয়ালে আনি তেখেতসকলে যেধরনের আতিথ্য আপন্ন করলে সঁচাকৈ মই আপ্লুত হয়েছো, মাননীয় মন্ত্রী ধন্যবাদ জানাইছো। আর তেখেতসকলে বহু কথা অভিজ্ঞতা আজি আমার সাংবাদিক বন্ধুসকল ইয়াতে তেখেতসকলে ইয়ারপর বুটলি লৈ গৈছে আর ভবিষ্যতের দিনত অসমখনক যাতে এনে ধরনের জলপথরে যে দেশ বিদেশলে সামগ্রী নিয়ার ব্যবস্থাটো যে করব কারণে যে প্রয়াস আছে সেইখানে যাতে সম্ভব হব তাকে মই আশা করছি। হয়, এজন অসমীয়া হিসাবে তেওঁ বিচাৰিছে যে ব্রহ্মপুত্র নদীখনো আমার আন্তঃরাষ্ট্রীয় বাণিজ্যর বাট হোক, আর পূর্বতে যে গরিমা আছিল ডিব্রুগড়ের বগীবিল অঞ্চলত সেই গরিমা পুনের অক্ষুণ্ণ রাখা, আগতে মোহনা ঘাটত আছিল ডিব্রুগড়ের, এতিয়া সেই গরিমা ডিব্রুগড়ে পুনের বাহল রখার প্রচেষ্টা চলাইছে কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোণোৱালে বিশেষ ব্যবস্থা গ্রহণ করেছে, বগীবিলত রিভার্ড এইদরে নির্মাণ করে থাকা হয়েছে, হয়তো কিছুদিনের পাছত সেই পথ সুগম হব। আর হুগলি নদীর পাৰৰপৰা মই এই বতৰা দিব খুজিলোঁ, ডিব্ৰুগড়ৰ এটা সাংবাদিকৰ এখিনি সাংবাদিকৰ দল আহিছিলে কেন্দ্রীয় মন্ত্রীৰ নেতৃত্বত, আচলতে কনক্লেভ আছিলে ইয়াত বিভিন্ন দেশৰ বিভিন্ন জলপথৰ লগত জড়িত বিভিন্ন মন্ত্রী আহিছিলে ইয়াত একত্রিত হৈছিলে, ডাঙৰ এখন কনক্লেভ আছিলে, তাত সাংবাদিকসকল আহিছিলে অসমৰ পৰা ডিব্ৰুগড়ৰ পৰা। আৰু তাৰ পাছতে আমি যে ইয়াৰ পটভূমি দেখিলোঁ, অৰিজিনেল যিসমূহ কথা আমি দেখিলোঁ, তেতিয়া গম পোৱা গ'ল যে বিভিন্নজনে কৈ থাকে, কিন্তু আমি স্বচাক্ষুৰে দেখিলোঁ ডিব্ৰুগড়ৰ সতীৰ্থ সাংবাদিকসকলে যে জলপথেৰে আন্তঃৰাষ্ট্ৰীয় বাণিজ্য সম্প্ৰসাৰণ কৰি 150 বছৰ আগতেই সুদৃঢ় কৰা হৈছে। ডিব্ৰুগড়ৰ ব্ৰহ্মপুত্ৰকো লাগে, অসমৰ ব্ৰহ্মপুত্ৰকো, সেই বাট অসমৰ ৰাইজে বিচাৰিব আন্তঃৰাষ্ট্ৰীয় বাণিজ্য সম্প্ৰসাৰণ, আৰু বানগৰাখন ইয়াৰ পৰা চিৰদিনৰ বাবে খাম কাটে।